নলবাৰীত অংগনবাড়ী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ। চাৰিদিন ধৰি চলিল বিক্ষোভ ধৰ্ণা কাৰ্যসূচী। শুক্ৰবাৰে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদত কপিল নলবাৰীৰ ৰাজপথ। হয়, নলবাৰী অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ আহ্বানত 23 মে'ৰ পৰা 26 মে'লৈ ৰূপায়ণ কৰা হয় বিক্ষোভ কাৰ্যসূচী। নলবাৰী চহৰৰ বিভিন্ন স্থানত বিগত 4 দিন ধৰি অংগনবাড়ী কৰ্মীয়ে প্ৰাপ্যৰ দাবীত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছিল। কৰ্মী সহায়িকা সন্থা জিন্দাবাদ। আজি আমি ৰাজপথত কিয়? চৰকাৰে সেই কথাটো গম পাইছে। আমি অংগনবাড়ী কৰ্মী সহায়িকাবিলাকে 6,000 টকা আৰু সহায়িকাবিলাকে 3,000 টকাত কেনেকৈ ঘৰখন চলাই আছোঁ সেই কথাটো চৰকাৰে এবাৰ বুজাই দিলে আমি সুখী হ'লোঁ হয়। যেতিয়ালৈকে আমাক মাননীৰ সলনি মজুৰি নিদিয়ে আৰু মজুৰি নিদিয়া পৰ্যন্ত আমাক যাতে মাননীখিনি 10,000 কৰি দিয়ে, সেই তেতিয়া আমাৰ এই একোখন পৰিয়াল চলি আছোঁ, সেই পৰিয়ালখিনিয়ে অন্তত ভালদৰে চলিব পাৰিব আৰু আমি অংগনবাড়ীত যিখিনি কাম কৰি আছোঁ সেই কামখিনি আমি ধুনীয়াকৈ কৰিব পাৰিম লগা হৈছে। যদি আমি আমাৰ প্ৰাপ্যখিনি নিশ্চয় তেখেতে দিলেহেঁতেন আজি আমি সৰু সৰু ল'ৰা ছোৱালীবিলাক মানৱ সম্পদ গঢ়ি আছোঁ। আমাৰ ভেটিতে এই সমাজৰ শিশুবিলাকে আমাৰ পৰা শিক্ষা লয়। গতিকে তেখেতসকলক আমি যদি পেটৰে চিন্তা কৰি থাকিব লাগে, ঘৰৰ ল'ৰা ছোৱালীৰ কথাই চিন্তা কৰি থাকিব লগা হয়। পইচাৰ অভাৱত আমি আমাৰ ল'ৰা ছোৱালী শিক্ষিত সুশিক্ষাৰে শিক্ষিত কৰিব নোৱাৰোঁ। 6,500 টকাৰে আমাৰ ঘৰ নচলে, আমাৰ ঘৰত কোনো ধৰণৰ চাকৰিয়াল নাই। গতিকে তেখেতসকলে আমাক এই সুবিধাখন যাতে আমাৰ অন্তত মাননীৰ সলনি মজুৰি 21,000 টকা ধাৰ্য কৰে। আমাৰ এই আন্দোলন কৰাৰ আন্দোলন চলি আছে আৰু আমি পৰৱৰ্তীও তাৰ আন্দোলন কৰাৰ কাৰণে নলবাৰী জিলাৰ প্ৰস্তুত আছে। ইয়াতে আমাৰ অংগনবাড়ী কৰ্মী সহায়িকা আমি গোটেই আজি অহা নাই। চাৰ্কুল হিচাপে আজি টোটেল আমাৰ ইয়াতে মোটামুটি 1,500 মান আছে। অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ আহ্বানত এই বিক্ষোভ কাৰ্যসূচীৰ মূল দাবীসমূহ হ'ল কৰ্মী আৰু সহায়িকাক চৰকাৰী কৰ্মচাৰীৰ মৰ্যাদা প্ৰদান, মাননীৰ পৰিৱৰ্তে মজুৰি প্ৰদান কৰাৰ উপৰিও তেওঁলোকৰ বিভিন্ন দাবীসমূহ পূৰ কৰিবলৈ চৰকাৰক আহ্বান জনায়। আনপিনে জিলা সমাজ কল্যাণ বিষয়াৰ জৰিয়তে তেওঁলোকৰ দাবীসমূহ পূৰণ কৰাৰ বাবে চৰকাৰক আহ্বান জনায়। সভানেত্ৰী কৈছে আমাৰ এই দাবীৰ ভিত্তিত যে আমি যোৱা 23 তাৰিখৰ পৰা আন্দোলন কৰিছে এইটো নহয়। আজি যোৱা এবছৰ আগতে আমি চৰকাৰৰ লগত আমাৰ কমিটি বহিছে, তেখেতসকলে কৈছে যে আমি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কাম আমি চাকৰি হিচাপে নিয়োগ কৰিম আৰু যেতিয়ালৈকে নকৰোঁ আমি তেতিয়ালৈকে 10,000 টকালৈকে দিম। কিন্তু আজি 2 বছৰ হৈ গ'ল এই কথাটো লিখিত হৈছে, থাকিল কাম নকৰিলে। যুদ্ধৰ ফলত তেওঁলোকে 60 বছৰ হোৱাৰ পিছত মানে এককালীন সাহায্যৰ ঘোষণা কৰিলে যে কৰ্মীসকলক 4,00,000 টকা আৰু সহায়িকালক 2,00,000 টকা, যে তেওঁলোকে নাম মাত্ৰ অলপ টকা দিলে, কেইটামান মানুহক গুৱাহাটীৰ মাটি কৰ্মী সহায়িকাক দিলে, এতিয়া কিন্তু কমপ্লিট বন্ধ। সেই টকাখিনি তেওঁলোকে ওলাই দিয়া বুলি কৈছে কিন্তু এতিয়ালৈকে নাই। এতিয়া আপোনালোকে জানে যে অংগনবাড়ী কৰ্মী সহায়িকাবিলাকৰ ঘৰবিলাক মানে তাত সোমাব নোৱাৰি, এজাক বৰষুণ দিলে বৰষুণ পৰে, অথচ তেওঁলোকে ঘৰৰ নামত বহুত টকা খৰচ কৰা বুলি কয়। আৰু এতিয়া দুখ লাগে যে আজি অংগনবাড়ী কৰ্মী সহায়িকা সন্থাসকলে 23 তাৰিখৰ পৰা আজিলৈ আন্দোলন কৰি আছে, চৰকাৰৰ পৰা ভাবুকি আহিছে। কি ভাবুকি? যে আন্দোলন কৰিলে তোমালোকৰ চাকৰি যাব। যিসকলে ট্ৰেইনিং দিছিল ট্ৰেইনিং বাধ্য হৈ বন্ধ কৰিলে, ট্ৰেইনিং নকৰিলে তেওঁলোকৰ চাকৰি খাব। তেওঁলোকে কৈছে দৰমহা কাটিম, আৰে তেওঁলোকক দৰমহাই দিয়া নাই, এটা নাম মাত্ৰ মাননি দি আছে 6,000 টকা। দুখ লাগে। গতিকে এই অৱস্থাত চৰকাৰে যদি কয় যে সকলোৰে কাৰণে মই আছোঁ, যে ৰাইজৰ কাৰণে আছোঁ, ৰাইজৰ চৰকাৰ বুলি কয় হিমন্ত বিশ্ব শৰ্মাই, কিন্তু বাস্তৱ ক্ষেত্ৰত ৰাইজৰ বিৰুদ্ধে কাম কৰি আছে। নিউজ ডেস্ক ৰিপৰ্ট DA 365।